সকলোকে আমাৰ চাইণ্টিফিক টেম্পাৰামেণ্টৰ ফালৰ পৰা স্বাগতম জনাইছোঁ। আজি আমাৰ যি বিষয়টো লৈ আহিছোঁ আপোনালোকে ইতিমধ্যে জ্ঞাত হৈছে যে ৰেইকি বিজ্ঞান নে অপবিজ্ঞান, সেই বিষয়ে এটা আমাৰ বৈজ্ঞানিক যিটো বিশ্লেষণ কৰিম বুলি ইতিমধ্যে আমি আপোনালোকক জনাইছিলোঁ, সেই বিষয়ে আজি আগবাঢ়িব বিচাৰিছোঁ। এই বিষয়টোত চৰ্চা বহুত দিন বহুত আগৰ পৰা চলি আছে আৰু এইটো ইয়াৰ ইতিহাসটো বৰ পুৰণি। এই শব্দটোৱে 1001 চনমানতে প্ৰথম লিপিবদ্ধ থকা বুলি গম পোৱা গৈছে, তাৰ আগতে সেইটোৰ বিষয়ে তেনেকুৱা তথ্য নাই। এইটো জাপানৰ মূল ৰেইকি, মানে ৰেই মানে হৈছে আমাৰ গোটেই এইটো এটা লেখা ধুনীয়াকৈ প্ৰকাশ পাইছে আৰু এইটো ইংৰাজীত আপোনালোকে গুগল চাৰ্চ কৰিলেও পাব। যিকোনো মানে সকলোৱে আটাইতকৈ বেছি চাৰ্চ কৰা শব্দটোৱেই হৈছে ৰেইকি। গতিকে সেই তথ্যসমূহ আপোনালোকৰ হাতৰ হাতত এভেইলেবল। খালি আজি আমি চাইণ্টিফিক টেম্পাৰামেণ্টৰ ফালৰ পৰা এটা বিষয়ত গুৰুত্ব দিছোঁ যে ৰেইকি বিজ্ঞান নে অপবিজ্ঞান, ছায়েন্স নে চিঅ'ডো ছায়েন্স, সেই বিষয়তহে আজি আলোচনাটো আগবঢ়াম। যে ৰেই মানে আপোনাৰ কোৱা হৈছে ৰেই আৰু কি, ৰেইটো আমাৰ হৈছে যে আত্মা আৰু কি মানে হৈছে শক্তি, আত্মাৰ শক্তি, আৰু সেইটো হৈছে এটা এটা ইউনিভাৰ্চেল যিটো হিলিং এনাৰ্জি বুলি কয়, মানে মানুহক ভাল কৰাৰ এটা শক্তি। এতিয়া সেই বিষয়ে আগবঢ়াৰ আগতে, গোটেই ৰেইকিৰ বিষয়ে আগবঢ়াৰ আগতে মই হিষ্ট্ৰীৰ বিষয়ে ইমান নকওঁ, আপোনালোকে নেট চাৰ্চ কৰিলে আপোনালোকে পাব। এতিয়া মই যিহেতু আমাৰ ৰাইজে জানিবলৈ ইচ্ছা প্ৰকাশ কৰি আছে, এটা কথা কওঁ যে ৰেইকিৰ বহুতে চিকিৎসা গ্ৰহণ কৰি আছে, বহুতে ভাল পায় বা আৰোগ্যতা লাভ কৰে বুলি জনাইছে, বহুত আৰু বহুত প্ৰচলন হৈ আছে, বহুত শিক্ষক শিক্ষয়িত্ৰীও এইটো লগত মানে বৃত্তি বুলি বৃত্তি বা এইটোৰ লগত জড়িত হৈ আছে। এতিয়া চাওক, ৰেইকিৰ যিখিনি কথা ভুল আছে, যিখিনি শুদ্ধ আছে, ভুল আছে, সেইখিনি কথা আমি ক'ম। তাৰ আগতে এটা কথা মই আপোনালোকক ক'ম, আমাৰ যেতিয়া আমি সৰু শৈশৱ কালত আচলতে আমি যেতিয়া 10ম শ্ৰেণীত অধ্যয়ন কৰি আছিলোঁ, তে উচ্চ গণিত বিষয়টো মই লৈছিলোঁ। উচ্চ গণিত বিষয়টো লওঁতে মই যিখন স্কুলত পঢ়িছিলোঁ, দলংগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় বিশ্বনাথ জিলাত অৱস্থিত, সেইখন বিদ্যালয়ত উচ্চ গণিত লোৱা ছাত্ৰ মই একমাত্ৰ, তাৰ কোনো ষ্টুডেণ্ট নাছিলে। গতিকে তাত তেনেকুৱা ধৰণৰ মানে উচ্চ গণিত পঢ়োৱা তেনেকুৱা ধৰণৰ শিক্ষক নাছিলে সেইটো সময়ত। তাৰবাবে কি হ'ল, মোৰ অকল অকলশৰীয়া অনুভৱ কৰিবলগীয়া হ'ল, আৰু লগতে তেতিয়া এজন শিক্ষক আছিলে, তেওঁৰ স্বাস্থ্যৰ অসুবিধাৰ কাৰণে তেখেতেও মোক ভালদৰে পঢ়াব পৰা নাছিলে। গতিকে মই চতিয়াৰ আমাৰ হাই ছেকেণ্ডেৰী চৰ্দাৰ জগদীশ তালুকদাৰ ছাৰৰ তাত সহায়ৰ কাৰণে আহিছিলোঁ। বৰপাম তিনিআলিত মোৰ ঘৰ আছিলে, এতিয়া মই বিশ্বনাথ চাৰিআলিৰ বাসিন্দা হ'লোঁ। তাৰপৰা চাইকেল মাৰি আহোঁ, ৰাস্তা ঘাট নাই। তেতিয়া কি হয়, কথাখিনি কিয় আপোনালোকক কৈছোঁ, তেতিয়া পৰিৱেশ এটা কথা আপোনালোকক যিহেতু ক'বলৈ গৈ আছোঁ ৰেইকিৰ বিষয়ে, তেতিয়া আপোনালোকক সেই বস্তু এটা উদাহৰণৰ মাজত দিব বিচাৰিছোঁ। যেতিয়া আমাৰ যি তেওঁৰ ল'ৰাও থাকে, মই থাকোঁ, তেওঁৰ ল'ৰা সৰুজন ল'ৰা মোৰ লগৰ, আৰু লগতে দুইজনমান আৰু লগৰ আহে, 4-5জনমান আমাৰ ল'ৰা হয় উচ্চ গণিতৰ মানে পঢ়িবৰ কাৰণে। এইটো টেষ্ট পৰীক্ষাৰ পিছৰ ঘটনা, মেট্ৰিক পৰীক্ষাত ভাল ৰিজাল্ট কৰাৰ কাৰণে এটা আমাৰ এটা আমি ছাৰৰ পৰা এটা হেৰি লৈছিলোঁ, প্ৰশিক্ষণ এটা লৈছিলোঁ। আচ্ছা, এতিয়া ছাৰে কি কয়, যেতিয়া ৰুমত সোমাব, ৰুমত সোমোৱাৰ পিছত আমি উঠি যাওঁ বহিবলৈ কয়, মানে টিউশ্যন চেণ্টাৰ নিচিনাই হ'ল আৰু। দাদা বহাৰ পিছত ছাৰে কয়, তোমালোকে সকলোৱে চকু মুদা। আমি চকু মুদোঁ, চকু মুদি পেলাই কয়, তোমালোকে নিজৰ জিৰ'টো চিন্তা কৰা, শূন্যটো। ছাৰ এতিয়াও আছে দেই, জগদীশ তালুকদাৰ ছাৰ এতিয়াও আছে, ছাৰে হয়তো চায়ো থাকিব পাৰে লাইভ। ছাৰে কয় যে তোমালোকে শূন্যটো চিন্তা কৰা, যেতিয়ালৈকে শূন্যটো নাহিব তেতিয়ালৈকে তোমালোকে চকু নুমেলিবা, শূন্যটো ইয়াৰ কেন্দ্ৰটো তোমালোকে চিন্তা কৰা। আমি চকু মুদি থাকোঁ, আমি বহু চেষ্টা কৰিও পোনপ্ৰথম মানে বহুদিন মানে 10 দিন 15 দিন আমাৰ আহিব আনিব নোৱাৰোঁ, কাৰণ কিবা কাৰোবাৰ মাৰ ফটো আহে, দেউতাৰ ভণ্টিজনী বা কিবা ক্ৰিকেট খেলিবলৈ যোৱা, এইবিলাক চব খেলি মেলি কিছুমানহে আহি থাকে দৃশ্যপট। তেনেকৈ 2-3 মিনিটমান হোৱাৰ পিছত ছাৰে ক'লে, কোনে কোনে দেখিলা? তে আমি সঁচা কথাখিনি কয়, ছাৰ মই নেদেখিলোঁগৈ, আনিবই নোৱাৰোঁ, কিবা এটা আনিবলৈ চিন্তা কৰাৰ লগে লগে বেলেগ কিবা এটা আহে। তে সেইটো ছাৰে মানে প্ৰায়ে আমাক কৰাইছিলে, আৰু শেষত ছাৰে কৈছিলে, যেতিয়া আমাৰ শেষ হৈছিলে গোটেই
পাঠ্য পুথিখনত যিখিনি আমাৰ কৰাবলগীয়া আছিলে মেট্ৰিক পৰীক্ষাৰ আগতে, দেখিছে এই যে মনৰ, আমাৰ মনটো সাংঘাতিক এটা বস্তু, তাক নিয়ন্ত্ৰণ কৰি পঢ়া টেবুলত বহি বহি মাত্ৰ তুমি আধা ঘণ্টা বা এক ঘণ্টা পঢ়া, সেই ঘণ্টা এক ঘণ্টা সময়টো 5-6 ঘণ্টা পঢ়াৰ লগত একে হয়গৈ। যদি এক ঘণ্টা তুমি যদি সেই অকল পঢ়িম বুলি নিজৰ কনচেনট্ৰেশ্যনটো যদি আনিব পাৰা, তে এক ঘণ্টা পঢ়া আৰু এনেই তোমাৰ মনটো এই যে যেনেকৈ বিভিন্ন দৃশ্যক লৈ পেলাই তুমি যদি 5-6 ঘণ্টা পঢ়া, তাৰ লগত সমপৰ্যায়ৰ হয়। গতিকে সেইটো মানে সেই দশমমান চিন্তা ছাৰৰ পৰা জানিছিলোঁ, আৰু যেতিয়া বাহিৰত যেতিয়া পঢ়িবলৈ যাওঁ দৰং কলেজৰ পৰা ধৰি, তেতিয়া আমি সেই বিষয়টোৰ লগত যে কিবা এটা মোৰ খেলি মেলি হৈ থাকিলে, মানসিক কিবা ধৰা মানে পঢ়িবলৈ মন যোৱা নাই, কিবা এটা হৈ আছে, তেতিয়া মানে কি হ'ল, সেই ছাৰে কোৱা শূন্যটো বা বেলেগ কিবা এটা বস্তু লৈ পেলাই চিন্তা কৰোঁ 5 মিনিটমান সময়, তাৰপিছত পঢ়াৰ প্ৰতি আগবাঢ়ি যাওঁ। ঠিক সেইদৰে এতিয়া চাওক, ৰেকিয়ে যিটো কাম কৰে, সেই ৰেকিয়ে তেওঁলোকে হাতত শক্তি থকা সেইখিনি মই কৰি আছোঁ, লাহে লাহে গৈ আছোঁ, লাহে লাহে গৈ আছোঁ আপোনাৰ। এতিয়া ধৰক আপোনাৰ মানসিক অশান্তি এটা হৈছে, ঘৰত অশান্তি হৈছে, ঘৰত চাকৰি নাই, ছোৱালীজনী বিয়া হোৱা নাই, ল'ৰাটো মানে মানে ব্যৱহাৰ পাতি ভাল নহয়, আপোনাৰ মানসিক অশান্তি এটা হৈছে। সেই অশান্তিখিনি আঁতৰ কৰিবৰ কাৰণে আপুনি ৰেকি চিকিৎসা শাস্ত্ৰ মানে চিকিৎসকৰ বা অভিজ্ঞ গুৰুজনৰ ওচৰলৈ গৈছে। তেওঁ এটা পৰিৱেশ দিয়ে আপোনাক, সেই পৰিৱেশত, সেই পৰিৱেশটো যদি তেওঁৰ ওচৰলৈ নগৈ পেলাই আপুনি যদি এখন বাহিৰা ঠাইলৈ গ'ল ফুৰিবলৈ যেনেকৈ যোৱা যায়, বা এটা ৰুমত আপুনি ধুনীয়াকৈ কোনো হাই হুলস্থুল নাই, সুন্দৰ একদম মিহি শ্লো মানে মানে হেৰিত যদি আপুনি মিউজিক ভূপেন হাজৰিকাৰ হওক, জয়ন্ত হাজৰিকা বা পুৰণা মা মহম্মদ ৰফিৰ কিশোৰ কুমাৰ গানবিলাক যদি মিহি মিহিকৈ শুনি থাকে, সৰুকৈ যদি 0 পাৱাৰ লাইট এটা লগাই থয়, আৰু আপুনি যদি একদম মানে কোনো ধৰণৰ মানে এইবিলাক চিন্তা নকৰি যদি মানে শুই থাকে, আৰু সেই সময়ত আপোনাৰ সেই মানসিক অৱসাদ অশান্তি নিজে নিজে নাইকিয়া হয়। যেনেকৈ প্ৰকৃতিৰ মাজত আমি যে খেলি ফুৰিবলৈ যাওঁ, বিনোদন কৰিবলৈ যাওঁ, বিভিন্ন যে আমি যে পৰ্যটনৰ কাৰণে যে আমি যাওঁ, সেই পৰিৱেশত আপোনাৰ ঘৰুৱা অশান্তি কিবা কিবি অভাৱ অনাতন সেয়া নাইকিয়া কৰি আমি নিজতে প্ৰকৃতিৰ মাজত আত্মবিভোৰ হৈ পৰোঁ, আৰু সেই সময়ত কিন্তু আমাৰ এইবিলাক কিছু মানে মানসিক অশান্তিবিলাক নাইকিয়া কৰি নতুনভাৱে আমি এনাৰ্জেটিক হৈ পেলাই আকৌ পুনৰ আমাৰ নিজৰ ব্যক্তিগত যিটো আমাৰ যুদ্ধ, সেই যুদ্ধক্ষেত্ৰলৈ উভতি আহোঁ। আৰু সেইকাৰণে মানুহে প্ৰত্যেক বছৰে এটা ভ্ৰমণ কৰে, যিটো ভ্ৰমণৰ কাৰণে মানে কি হ'ল, আমাৰ এটা ৰিফ্ৰেছমেণ্টৰ কাৰণে কৰা হয়। ঠিক তেনেদৰে আমি আকৌ ৰিফ্ৰেছমেণ্ট আৰু এটা কৰোঁ, কি কৰোঁ, ধৰক আপুনি সপ্তাহৰ গোটেই শনিবাৰলৈকে আপুনি ব্যস্ত হৈ থাকে, ব্যস্ততাৰ মাজত থাকি আমি দেওবাৰ দিনটো কি হয় চিনেমা এখন চাই বা কিবা আপুনি ফুৰিবলৈ যায়, কাৰোবাৰ গ'লে যায় ভাল কথা দুটামান কৰি, বা এই যে পৰিৱেশ এটা, ঠিক তেনেদৰে সেই যে ৰেকি যিটো কথা কৈ আছে, ৰেকিত মানে ইউনিভাৰ্চেল হিলিং যিটো ছিষ্টেম, হাতৰ পৰা যিটো যে শক্তি ওলাব, আপোনাৰ কাণৰ পৰা যায় বা মূৰৰ পৰা গৈ পেলাই আপোনাক পিউৰিফিকেশ্যন কৰিব বা আপোনাৰ ৰোগ নিৰাময় কৰিব, সেইটো কিন্তু মিছা। তাতোকৈ ডাঙৰ কথাটো হ'ল, আজি আমি এইখিনি ব্যাখ্যা কৰিবলগীয়া হৈছে, বহু আমাৰ বন্ধুবৰ্গই বা জ্যেষ্ঠসকলে কৈছে যে ইয়াৰতো তেনেদৰে বহুত বেমাৰ ভাল হৈছে, গল ব্লেডাৰ অপাৰেশ্যন তেওঁলোকে কৰিছে, গল ব্লেডাৰ যেটো ষ্টোন হয়, ষ্টোনৰ তেওঁলোকে অপাৰে মানে ভাল আৰোগ্য লাভ কৰিছে, অপাৰেশ্যন নেকি আৰোগ্য লাভ কৰাইছে। তাৰপিছত সন্তান মানে যাৰ সন্তান হোৱা নাই তেনেকুৱা নাৰীৰ তেওঁলোকে সন্তান জন্ম দিয়াব পৰা ক্ষমতা কৰিছে, তেওঁলোকে গৰ্ভধাৰণ কৰিব পাৰিছে, এইবিলাক মিছা কথা। ফোনৰ জৰিয়তে এজন ৰেকি গুৰু এজনে ফোনৰ জৰিয়তে এটা হিলিং এনাৰ্জি তেওঁ পঠিয়াই দিয়ে, আৰু সেই এনাৰ্জিৰ সহায়ত ফোনৰ আনটো মূৰত থকা ব্যক্তি এজনে আৰোগ্যতা লাভ কৰে। এইবিলাক হৈছে ফাকি, এইবিলাক আমি কেতিয়াও বিশ্বাস কৰিব নোৱাৰোঁ, কাৰণ এইটো আপোনালোকেও যিসকলে চাই আছে তেওঁ আপোনালোকেও কেনেকৈ বিশ্বাস, এটা ফোনত আপোনাৰ ফোন কৰি আছে, এটা এনেকুৱা এটা ইউনিভাৰ্চেল হিলিং এনাৰ্জি বা আত্মিক শক্তি এটা, যিটো শক্তিয়ে ফোনৰ সেই মাজেদি গৈ পেলাই আনটো ফালে থকা সেই ৰোগীজনক কিবা তেওঁ গল্ড ব্লেডাৰ ষ্টোন হ'ব পাৰে, তেওঁ সন্তান জন্ম নহ'বও পাৰে, বা বিভিন্ন ধৰণৰ কেঞ্চাৰ হ'ব পাৰে, তেওঁৰ কিবা হাঁপানী হ'ব পাৰে, তেনেধৰণৰ বেমাৰৰ যদি চিকিৎসা হৈছে, সেইটো আচলতে বিশ্বাস কৰাটো আচলতে অপবিজ্ঞান এটা, আৰু ব্যাখ্যাবিলাকো ভুল। সেই কথাখিনিক আগবঢ়াবলৈ যাওঁতে
এটা সৰু কথা আমি যদি পৰীক্ষা আপোনালোকে ভাবিব পাৰে যে ৰিপুঞ্জয় বৰুৱাই কথাখিনি কৈ আছে তাৰ যে হাতেৰে যে কোনো ধৰণৰ শক্তি নোলায়, ইৰ যে কোনো যে আৰোগ্যতা লাভ নকৰে তাৰ প্ৰমাণ কি আছে, বা এই ভিডিঅ'টো শেষ হোৱাৰ পিছত আপোনালোকে ইউটিউবত পাব বা লাইভ আপোনালোকে সকলোতে পাব, তেতিয়া বিচাৰিব যে আপুনি যে কোৱা কথাখিনি প্ৰমাণ কি আছে। আজি যিখিনি কথা কৈ আছোঁ সেই কথাখিনি প্ৰমাণ আকাৰে আমি চাইণ্টিফিক টেম্পাৰামেণ্ট ছাইটৰ পৰা কৈ আছোঁ। বহুখিনি লিংক আছে, সেই লিংকখিনি লাগিলে পিছত যদি আপোনাক লাগে, ক'ৰ গৱেষণা পত্ৰৰ পৰা এই বিষয়খিনি কোৱা হৈছে, নিজে ভবা বিষয়ৰ পৰা এইখিনি কথা মই আপোনালোকক জনোৱা নাই। সামান্য এটা উদাহৰণ, 1996, এমিলি ৰোছা নামৰ এগৰাকী ছোৱালী, এক সৰু ছোৱালী, 9 বছৰ বয়সত স্কুলতে তেওঁ ৰেকিৰ ওপৰত তেওঁ এটা প্ৰকল্প ল'লে। ৰেকি মানে কেনেকৈ কাম কৰে, কেনেকৈ শক্তি আহৰণ কৰে, কেনেকৈ আৰোগ্যতা লাভ কৰে সেইখিনিৰ ওপৰত, ঠিক আছে, 3 জনৰ ওপৰত কৰিছিলে। তো সেই প্ৰকল্পটো কি কৰিছে, আমাৰ যিটো মানে বিজ্ঞ মহলে তেওঁ কি কৰিলে, ডাঙৰকৈ কৰিবৰ কাৰণে সেই বিদ্যালয়খনৰ বা সেই ইউনিভাৰ্চিটিয়ে কি কৰিলে, তেওঁ এপ্ৰ'চ কৰিলে। এতিয়া চাব দেই, এতিয়া ইয়াত যে মানে যিটো ফাঁকিটো ধৰা কেনেকৈ পৰিছে, 21 গৰাকী ৰেকিৰ গ্ৰুপ মাতা হ'ল, 21 গৰাকী ৰেকি গুৰু আহিলে, মানে বিশিষ্ট একদম গুৰু, তেওঁলোকে মানে মানে পাৰ্গত, নতুন নহয় কিয় পাৰ্গত, তেওঁলোকক নিৰ্বাচন কৰি, সেই তেতিয়া তেওঁৰ বয়স আছিলে 10 বছৰ, তেওঁ স্কুলত কৰিছিলে 9 বছৰ বয়সত, 3 জনক লৈ পেলাই ৰেকি গুৰু, তেওঁ যেতিয়া কলেজ ইউনিভাৰ্চিটিয়ে যেতিয়া সেইখিনি ডাঙৰকৈ প্ৰকল্পটো কৰিবলৈ দিলে, তেতিয়া ৰেকি গুৰু তেওঁ আনিলে 21 গৰাকী। 21 গৰাকী ৰেকি গুৰুক তেওঁ ঘূৰণীয়াকৈ থিয় কৰাই দিলে, আৰু তেওঁলোকৰ সেই টেবুলখন তেওঁলোকে মানে হাত দুখন এনেকৈ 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 ৰাখিব দিলে, টেবুল এখন আছে ৰাউণ্ড টেবুল এখনৰ, আৰু মাজত ছোৱালীজনী আছে। মই আকৌ কৈ আছোঁ, যিগৰাকী কিশোৰীগৰাকী ষ্টুডেণ্ট, তাই ছাত্ৰ, 10 বছৰ ছোৱালীজনীৰ প্ৰকল্প আছিল, প্ৰকল্প কৰাৰ সময়ত 21 গৰাকী গোটেই মানে বিশ্বৰে বিশিষ্ট মানে পাৰ্গত ৰেকি গ্ৰুপ মাতি আনিলে, মতাৰ পিছত এনে ঘূৰণীয়া টেবুলৰ নিচিনা মাজত ছোৱালীগৰাকী থিয় হৈ আছে, আৰু বাকী 21 গৰাকী ৰেকি গুৰুৰ হাত দুখন তেওঁলোকে আগবঢ়াই ৰাখিছে, আৰু তেওঁলোকে সেই হাত দুখন আৰু ছোৱালীজনীক কৰা ক্ৰিয়াকলাপ চাব নোৱাৰাকৈ কাৰ্ডবোৰ্ড ডাঠ কাগজে এনেকৈ ঢাকি থয়, খালি হাতকেইখনে সুমুৱাই দিব পাৰিছে, ছোৱালীজনীয়ে কি কৰিছে কি নাই একো চাব নোৱাৰে। পৰীক্ষাটো মন দিব দেই, আমি কিছুমান বাস্তৱিক পৰীক্ষাৰ ওপৰত ভিত্তি কৰিহে আপোনালোকে তথ্যসমূহ আপোনালোকৰ তথ্যসমূহ দিছোঁ, অযুক্তিকৰ কথা কিছুমান, এনেই বিশ্বাস কৰা কথা কিছুমান আপোনালোকলৈ আগবঢ়োৱা নাই। আচ্ছা, এতিয়া সেই কিশোৰীগৰাকীয়ে হাই মানে বাহিৰত মানুহ আছে মানে তেওঁলোকক চাই ভিডিঅ' কেমেৰা ৰেকৰ্ডিঙো কৰি থোৱা আছে, কিন্তু ছোৱালীজনীয়ে কি কৰে সেই 21 গৰাকী ৰেকি গুৰুৱে দেখা নাপায়। এনেকৈ 100 বাৰ তেওঁ কি কৰিলে, ছোৱালীগৰাকীয়ে 100 বাৰ 100% বুলি যিটো কথা আছে, ছোৱালীজনীয়ে এজন কোনোবা এজন ৰেকি গুৰুৰ হাতৰ ওপৰত, এনেকৈ হাত আছিলতো, এনেকৈ হাতৰ ওপৰত দুখন হাত দিয়ে, এনেকৈ ধৰক তেওঁলোকে আছে, আকৌ আন দুখন হাত ছোৱালীজনীয়ে দিয়ে। আচ্ছা, এতিয়া দিয়াৰ পিছত যিহেতু ঊৰ্জাৰ কথা আছে, শক্তিৰ কথা আছে, আৰু সেই ছোৱালীজনীয়ে সেই গোটেই ৰেকি যে কৰিছে, তেওঁৰ ঘৰতে তাৰমানে ৰেকি মানুহ আছিলে, গতিকে তেওঁ সেই গোটেইখিনি কাম কৰি তেওঁ ৰেকি কৰিব পাৰে পাৰা বুলি তেওঁলোকে চিকিৎসা কৰিছিলোঁ আৰু ৰেকি কৰিব পাৰে বুলি সকলো গুৰুকেইজনেও জানে, গতিকে তেতিয়া প্ৰশ্ন সুধিছিলে যে মহোদয়, 21 গৰাকী আছিলতো, 21 জন আছিলে, যে মই কাৰ ওপৰত শক্তি দি আছোঁ, ৰেকি কৰি আছোঁ, কোনখন হাতৰ ওপৰত বা কোনজনৰ ওপৰত, আপোনালোকে কওক। ছোৱালীজনীৰ মাতটো শুনিছে, ছোৱালীজনী দেখা নাই, হাতটো একো দেখা নাই। আচ্ছা, তেতিয়া তেওঁলোকৰ পৰা উত্তৰ আহে, 100 বাৰ তেনেকৈ কৰাৰ পিছত, মানে 100 বাৰ মানে বহুতবাৰ কৰিছে, 100 বাৰতকৈ বেছিও কৰিব পাৰে, এইটো পৰীক্ষাটোত আপোনালোকে গৱেষণা পত্ৰখন আপোনালোকে অনলাইন পাবই, এইখন গৱেষণা পত্ৰ সৰু সুৰা গৱেষণা পত্ৰ নহয়, মই তাৰপিছত আমাৰ নামটো যেতিয়া মই কৈ দিছোঁ, আমাৰ অংশুমানৰ হাজৰিকাই বৰ ধুনীয়াকৈ আৰ্টিকল এটা লিখিছিলে সেইটোৰ ওপৰত, তাতে দি আছে। আচ্ছা, জাৰ্নেল অফ দ্য আমেৰিকান মেডিকেল এছ'চিয়েশ্যন, জাৰ্নেল অফ দ্য আমেৰিকান মেডিকেল এছ'চিয়েশ্যনে এইখন পাব্লিছ কৰিছে, সেই 10 বছৰীয়া কিশোৰীগৰাকীৰ সেই গৱেষণা পত্ৰখন স্বীকৃতি প্ৰদান কৰিছে যে এইখন শুদ্ধ বুলি। অঁ, যেতিয়া 100 বাৰ তেনেকৈ কৈছে যে কাৰ্বন হিলিং পাৱাৰ দি আছোঁ, মানে কাৰ্বন মই এনাৰ্জি দি আছোঁ, আপোনালোকে কওক, 100 বাৰ প্ৰশ্ন সোধাৰ পিছত মাত্ৰ 44 বাৰহে
উত্তৰ শুদ্ধ দিব পাৰিলে 21গৰাকী বিশ্বৰ আগশাৰীৰ ৰেকি গুৰুৱে। তাৰমানে 56 বাৰ তেওঁলোকে উত্তৰ দিবলৈ শুদ্ধ উত্তৰ দিবলৈ অসমৰ্থ হ'ল। তে এইটোৱে কি বুজাইছে, বৈজ্ঞানিক পৰীক্ষা এটা কৰিবলৈ যাওঁতে তাৰমানে আমাৰ হয় বা নহয় বুলি যিটো অপশ্যন থাকে সেই হয় বা নহয় ইয়েছ আৰু ন' কৰিবলৈ যাওঁতে 50% যেতিয়া বিলো হয় সেইটো কেতিয়াও গ্ৰহণযোগ্য নহয়, কাৰণ আমি কি হ'ল অলৌগুটি তলৌগুটি হিচাপে কৰিলেও 50% ওচৰা ওচৰি পাব পাৰোঁ, 49% পোৱা যায়। খুব কম অলৌগুটি তলৌগুটি কৰিলে 50% হয়, সেইটো আমি জানো। সেই বস্তুটোকে যেতিয়া আমি দেখিলোঁ যে 21গৰাকী গুৰুৱে যেতিয়া 50% শুদ্ধ উত্তৰ দিব নোৱাৰিলে, ছোৱালীজনীয়ে কাৰ ওপৰত শক্তি নিৰ্গত দি আছে বুলি, হাত দুখন কাৰ ওপৰত থৈ আছে বুলি তাৰমানে গম পোৱা গ'ল যে 21গৰাকী ৰেকি গুৰুৱে নিজৰ অভিজ্ঞতা আৰু অনুমানৰ ওপৰত নিৰ্ভৰ কৰি দিছিলে, যিটো কোনো শক্তি অনুভৱ কৰি দিয়া নাছিলে। যদি শক্তি অনুভৱ কৰি দিয়াহেঁতেন তেওঁলোকে সেইটো শক্তিটো অনুভৱ কৰিলেহেঁতেন, আৰু অনুভৱ কৰিলে তেওঁলোকে শুদ্ধ উত্তৰ দিব পাৰিলেহেঁতেন। আৰু অনুভৱ কৰিব কেনেকৈ, এনেকুৱা বিশ্বত কি প্ৰশিক্ষণ আছে যে যিটো প্ৰশিক্ষণ লোৱাৰ লগে লগে হাতৰ পৰা এনেকুৱা কিছুমান ডাৰ্ক পাৰ্টিকুল মানে এনে ফিজিক্সৰ টান টান শব্দ, আচৰিত লাগে যে ইমান টান টান শব্দবিলাক ছায়েন্সৰ সোমোৱাই দিছে। সাধাৰণ মনুষ্যই ভাবি যে নাই এইটো একদম পিয়'ৰ ছায়েন্সৰ বস্তু, ইয়াৰ জৰিয়তে আমাৰ কেঞ্চাৰৰ পৰা ডায়েবেটিছৰ পৰা গল্ড ব্লাডাৰ ষ্টোনৰ পৰা আদি সকলো ভাল কৰিব পাৰে। আমি আৰু তেওঁলোকেও এডভাৰটাইজ দিয়ে, আকৌ তেওঁলোকে এডভাৰটাইজ দিয়ে, আপোনালোকে চাব নেকি এই এডভাৰটাইজবিলাকৰ কি হৈছে, মই এতিয়া উলিয়াইছোঁ দ্য ব্ৰিটিছ এডভাৰটাইজিং ষ্টেণ্ডাৰ্ড অথৰিটি, ইয়াৰ পৰা চাই পেলাই কৈছোঁ দ্য ব্ৰিটিছ এডভাৰটাইজিং ষ্টেণ্ডাৰ্ড অথৰিটি যাক আশা বুলি কোৱা হয় ASA, আপোনালোকে মাৰি চাব নেটত সকলো তথ্য সম্বলিত বিষয়ে আপোনালোকক আগবঢ়াইছোঁ। 2001 চনত কি কৈছিলে আছে জানেনে, ইণ্টাৰনেশ্যনেল ৰেকি এণ্ড হিলিং চেণ্টাৰে কৈছিলে যে কেঞ্চাৰৰ দৰে বেমাৰ আমি ভাল কৰিব পাৰোঁ। সেই দাবীটো তেওঁলোকে গৱেষণ, কাৰণ তেওঁলোকে যেতিয়া এডভাৰটাইজিং কৰি আছে কোনোবা এটাই, যদি ধৰক আজি তাৰিখত কিবা এটা ধৰক নৱৰত্ন তেল বা কিবা কোম্পানী এটা ইমামী কোম্পানী বা আমুক হিন্দুস্তান লিভাৰে যদি কয় যে আমাৰ এই আইটেমটোৱে কেঞ্চাৰ বেমাৰ ভাল কৰিব পাৰে, তে সেই যে ব্ৰিটিছ এডভাৰটাইজিং ষ্টেণ্ডাৰ্ড অথৰিটিয়ে তেওঁলোকে গৱেষকৰ সহায়ত গৱেষণা কৰাই পেলাই ক'লে যে কেঞ্চাৰ বেমাৰ ৰেকি কৰিলে ভাল হয় নেকি আপোনালোকে পৰীক্ষা কৰক, 2001ৰ ঘটনা। তে কি হ'ল, তাত আপোনাৰ গোটেইখিনি পৰীক্ষা কৰাৰ পিছত তেওঁলোকে পালে কি যে এইটো ফ্ৰড, এইটো কেতিয়াও সম্ভৱ নহয়, আৰু সেইকাৰণে সেই এডভাৰটাইজটো তেওঁলোকে নাকচ কৰিলে, বন্ধ কৰিলে, তেওঁলোকে আৰু প্ৰচাৰ কৰা বন্ধ কৰি পেলালে। তাৰপিছত 2011 চনত আশাই ইষ্ট ছাকচেছ ইংলেণ্ড, ইষ্ট ছাকচেছ ইংলেণ্ডৰ ৰেকি মাষ্টাৰ ক্ৰিষ্টিয়ান মুৰে কৈছিলে যে যিকোনো বিষাদগ্ৰস্ততা, নিদ্ৰাহীনতা, মানে কাণেৰে কম শুনা, পিঠিৰ বিষ, ছালৰ বেমাৰ, বিভিন্ন আৰু কিবা এইবিলাক বেমাৰবিলাক ৰেকিয়ে সম্পূৰ্ণ ভাল কৰি দিব পাৰে। এতিয়া মই আপোনালোকক কৈ আছোঁ যে পৰিৱেশ নিৰ্মল, পৰিৱেশ হাই হুলস্থুল নথকা পৰিৱেশ, ঘৰুৱা জেমালাৰ পৰা আঁতৰ হৈ এটা যদি আপোনাৰ প্ৰাকৃতিক নেচাৰেল ফেনামেনন, প্ৰাকৃতিক পৰিঘটনাৰ মাজত যদি এজন শুদ্ধ প্ৰাকৃতিক পৰিঘটনাৰ মাজত যদি এজন ব্যক্তিক ৰখা হয় তাৰ মানসিক বিকাৰগ্ৰস্ততা, নিদ্ৰাহীনতা সকলো নাইকিয়া হৈ পৰিব। সেই যে এবাৰ এটা কাহিনী এটা আছে যে ৰজাজনৰ বেমাৰ হ'ল, গোটেইখন গোটেই ৰাজ্যৰ কোনো দেশৰ কোনো যে এই ৰজাৰ ৰোগ নিৰাময় কৰিব নোৱাৰিলে, তে এজনে আহি পেলাই কি কৰিলে, তেওঁক এই ঘোঁৰাত উঠাই পেলাই তেওঁক কৈছিলে বল এটা আছে, বলটো তেওঁক যে কি যে আমাৰ যিটো আমাৰ হকী খেলৰ নিচিনা হকী ষ্টিক দি পেলাই যে খেলিব দিলে, খেলাৰ লগে লগে কি হ'ল, খেলাৰ লগে লগে সেই তেওঁ যে ৰজাই যায় অকল আমোদ প্ৰমোদ এইবিলাকতে যে ব্যস্ত হৈ থাকে, নিষ্ঠ গীতত ব্যস্ত হৈ থাকে, শাৰীৰিক পৰিশ্ৰম নোহোৱাই গ'ল, তে সেই খেলাৰ লগে লগে তেওঁ শাৰীৰিক পৰিশ্ৰম হয়তো ঘাম ওলালে, ঘাম ওলোৱাৰ কাৰণে কি হ'ল তাৰপিছতে ৰজা নিৰোগী হৈ গ'ল, কাৰণ যি জ্বৰ আছিলে বা ঘাম আছিলে ওলাই গুচি গ'ল। যে প্ৰাকৃতিক এটা কিছুমান চিকিৎসা, এই যি প্ৰাকৃতিক চিকিৎসাবিলাকক সম্ভৱ, আৰু সেই প্ৰাকৃতিক চিকিৎসাবিলাকক ৰেকিৰ শক্তিৰ যে হিলিং এনাৰ্জি বুলি যে যিটো অপব্যাখ্যা কৰিছে সেইটোহে আমাৰ কাৰণে ক'বলগীয়া আছে। সেইটো ৰেকিৰ কাৰণে হোৱা নাই,
কোনো সেই ৰেকি গুৰুৰ হাতৰ পৰা এনাৰ্জি ওলাই পেলাই সেই যে মানসিক বিকাৰগ্ৰস্ততা মানে নিদ্ৰাহীনতা নাইকিয়া কৰা নাই, সেইটো হৈছে প্ৰাকৃতিক পৰিঘটনাৰ জৰিয়তে। যিটো প্ৰাকৃতিক পৰিঘটনা আপুনি মই নজনাকৈ কৰি আছোঁ, ফুৰিবলৈ যাওঁ, পিকনিকলৈ যাওঁ, চিনেমা এখন চাওঁ, সেই চিনেমাখন যেতিয়া চাওঁ আমি সেই চিনেমাখনে মনটো ভাল কৰিবৰ কাৰণে ভাল চিনেমা এখন চাওঁ, যাতে আমাৰ মনটো ভাল লাগে, ভাল কাম এটা কৰিব বিচাৰোঁ, ভাল নাম আমাৰ নামঘৰলৈ যায়, মছজিদলৈ যায়, মন্দিৰলৈ যায়, কিয় যায়, যে কি মানসিক অশান্তি কিছুমান নাইকিয়া কৰিবলৈ গৈ পেলাই ঘণ্টাৰ পৰা ঘণ্টা ধৰি পেলাই তেওঁলোকে তাত বহি থাকেগৈ। ঘৰখনত অশান্তি হৈ আছে, ঘৰত আমুকৰ বেমাৰ তমুকৰ বেমাৰ, গতিকে ঘৰখনলৈ গৈ কি কৰিম, গৈ পেলাই তেওঁলোকে মছজিদত বহি আছে, কোৰাণখনৰ কাৰণে অধ্যয়ন কৰি আছে, কোনোবাই গৈ মানে আমাৰ গীৰ্জাত গৈ বহি আছে। তে সেই পৰিৱেশটো হৈছে মানে প্ৰাকৃতিক এটা পৰিঘটনা, মানুহে ক'ত শান্তি লাভ কৰে তালৈ তেওঁলোকে ধাৱমান হয়। কিন্তু ৰেইকিয়ে যিটো কথা কৈছে যে ৰেইকিৰ জৰিয়তে এটা হিলিং এনাৰ্জি মানে নিৰাময় কৰা এটা এনাৰ্জি শক্তি দিব, যাৰ কাৰণে ডাৰ্ক পাৰ্টিকলবিলাক আমাৰ দেহৰ পৰা আঁতৰ কৰি দিব, আমাৰ সকলো দেহৰ মানে কি আছিলে মানে পিউৰিফিকেশ্যন কৰিব, আত্মাৰ পিউৰিফিকেশ্যন কৰি পেলাই বেমাৰটো আঁতৰ কৰি দিব। সেইটো কিন্তু সম্পূৰ্ণ 100% মিছা কথা। তাৰপিছত আমাৰ 2012 আকৌ কি কৰিলে আশাই, এই একে দ্য ব্ৰিটিছ এডভাৰটাইজিং ষ্টেণ্ডাৰ্ড অথৰিটি আমাৰ আশাই কৈছে, জেকি হাউচিনে ৰেইকিয়ে মানসিক চাপ, দুশ্চিন্তা, পৃথিৱীৰ মাংসপেশী, হাড়ৰ বিষ, স্নায়ুৰ বাবে শৰীৰে লৰাব নোৱাৰা, তাৰপিছত খেলোঁতে দুখ পোৱা, হাড় ভঙা, ৰাজহাড়ৰ বেমাৰ, স্নায়ুৰ বিকাৰ ভাল কৰিব পাৰে বুলি দাবী কৰিছিলে। আৰু সেই দাবীটোক দ্য ব্ৰিটিছ এডভাৰটাইজিং ষ্টেণ্ডাৰ্ড অথৰিটিয়ে গৱেষণা চিকিৎসক গৱেষকসকলৰ সহায়ত গৱেষণা কৰি সেই বস্তুটো নস্যাত কৰিছিলে। ৰাজহাড়ৰ বেমাৰ, সাধাৰণ স্পণ্ডলাইটিছ ভাল কৰিব নোৱাৰে যদি আমি কিছুমান যোগাসন বা আসনৰ জৰিয়তে বা নিজৰে খাদ্য বস্তু বা আমি যদি হেৰি নকৰোঁ, তেতিয়াহ'লে কোনো বস্তুৱেই ৰেইকিয়ে ভাল কৰিব নোৱাৰে। আৰু যি ভাল কৰে বুলি আপোনালোকে ইচ্ছা কৰি আছে, সেই পৰিৱেশটো হৈছে প্ৰাকৃতিক পৰিঘটনাৰ কাৰণে হৈ আছে, প্ৰাকৃতিক পৰিঘটনাৰ কাৰণে। তাৰপিছত গতিকে ইয়াত আপোনালোকক হয়তো অকণমান তথ্য দিব পাৰোঁ, মই এইটো আপোনাৰ আৰ্টিকল ইয়াত চাই আছোঁ যে ৰেইকিৰ যিটো জন্মদাতা বুলি কোৱা হয়, আমাৰ ৰেইকিৰ জন্মদাতা কোৱা হ'ল এইখিনিতে আছে, মিকাও উচুই, মিকাও উচুইক মানে ৰেইকিৰ জন্মদাতা বুলি কোৱা হয়। আৰু তেখেতে শৃংগ এটাৰ ওপৰত, কোনটো শৃংগৰ তথ্যখিনি মই ইয়াত পাহৰি গ'লোঁ, কোনোবা এটা শৃংগৰ ওপৰত তেওঁ থাকি তপস্যা কৰি পেলাই ৰেইকি তেওঁ ধাৰ মানে হেৰিটো পাইছিলে। 21 তেওঁ একো নোখোৱাকৈ তাৰমানে সেই শৃংগটোৰ ওপৰত তেওঁ তপস্যা কৰি আছিলে, তপস্যা কৰি থাকোঁতে তেওঁ ৰেইকিৰ জ্ঞান লাভ কৰিছিলে। সেই জ্ঞান লাভ কৰি পেলাই তেওঁ আহি পেলাই তেওঁ 2000 তেওঁৰ মানে বেলেগক তেনেকুৱা শিষ্যক তেওঁ প্ৰশিক্ষণ দিছিলে, আৰু তেতিয়াৰ পৰা এইটো চলি আছে। আৰু তেওঁলোকৰ থিয়ৰিটো হৈছে হাতখন চাৰিওফালৰ বতাহটো এই হাতৰে বতাহৰ মাধ্যমেৰে, হাতখনৰ জৰিয়তে বতাহৰ মাধ্যম ব্যৱহাৰ কৰি ৰোগীৰ শৰীৰত থকা সকলো ৰোগ নিৰাময় কৰিব পাৰি, সেইটো তেওঁলোকে কৰিছিলে। আনকি 1971 এজন ৰেইকি গুৰুৱে গল্ড ব্লাডাৰ ষ্টোনৰ তেওঁলোকে নিৰাময় কৰিছিল বুলি তেওঁলোকে দাবী কৰে। গল্ড ব্লাডাৰ ষ্টোন হৈছে তাক নিৰাময় কেনেকৈ কৰিলে এজন শক্তি ইয়াত থকা তেওঁ মানে এটা শক্তি দিলে, সেই শক্তিটো এনাৰ্জিটো গৈ পেলাই গল্ড ব্লাডাৰ সোমালে, গল্ড ব্লাডাৰ সোমাই পেলাই তাৰ ষ্টোনটো কি হ'ল, গুৰি কৰি শেষ কৰি দিলে। গল্ড ব্লাডাৰ অপাৰেশ্যন এটা আজিৰ তাৰিখত 35,000-45,000 লয়। তাৰপৰা গল্ড ব্লাডাৰটো ষ্টোনটো ওলোৱা এইবিলাক চব গোটেই আপোনালোকে জানে। তাত যদি আপোনালোকৰ যদি এটা এনাৰ্জি ব্যৱহাৰ কৰি ষ্টোন ভাল কৰিব পাৰে, কেঞ্চাৰৰ কাৰণে মৰা যদি কিবা কোষ আছে সেই কোষটো যদি আপুনি এনাৰ্জি ভাল কৰি নিৰাময় কৰিব পাৰে, সেই 1001 লিপিবদ্ধ হোৱা সেই তাহানিতে শৃংগত থাকি পেলাই তপস্যা কৰা ব্যক্তিজনে যে কেঞ্চাৰ নিৰাময় কৰা, বুলবেলা ষ্টোন নিৰাময় কৰা যে ৰেইকি যে আৱিষ্কাৰ কৰিছিলে, তে আজিৰ তাৰিখত পৃথিৱীৰ ইমান লাখ লাখ মানুহ কেঞ্চাৰ হৈ মৃত্যুমুখত পৰি আছে, গল্ড ব্লাডাৰ ষ্টোন ব্ৰাষ্ট হৈ পেলাই লিভাৰ লাগি পেলাই ব্ৰাষ্ট হৈ পেলাই মানুহৰ মৃত্যুমুখত পৰি আছে,
বোলে এনেকুৱা যে ৰেকিছ ট্ৰিটমেণ্টটো আজি বা 10 বছৰ বা 15 বছৰ আগতে ডেভেলপ হৈছে, গতিকে এইটো মডিফিকেশ্যন হোৱা নাই। এইটো দেখোন একদম পুৰণি তেতিয়াই, আজি 1001 চনতে লিপিবদ্ধ এটা বস্তু এটা যদি সঁচাকে প্ৰকৃততে এইটো যদি বাস্তৱিক ক্ষেত্ৰত যদি ফলপ্ৰসূ হোৱাহেঁতেন, চীন আৰু জাপানতে দেখোন কেঞ্চাৰ ট্ৰিটমেণ্ট বা অন্যান্য ট্ৰিটমেণ্টৰ কাৰণে কোনো ধৰণৰ ৰোগীয়ে মানে চিকিৎসালয় প্ৰস্তুত নহ'লহেঁতেন। চীন আৰু জাপান দেখোন ফ্ৰী হেৰি হ'লহেঁতেন মেডিকেল ট্ৰিটমেণ্ট, কাৰণ চব ৰেগীৰ জৰিয়তে বাত বিষ ভাল কৰিব পাৰিলে, গাৰ বিষ ভাল কৰিব পাৰিলে, স্কিন ডিজিজ ভাল কৰিব পাৰিলে, ৰাজহাড় পেইন ভাল কৰিব পাৰিলে, কেঞ্চাৰ ভাল কৰিব পাৰিলে, গল ব্লাডাৰ ষ্টোন ভাল কৰিব পাৰিলে, কিডনী বেমাৰ ভাল কৰিব পাৰিলে, চব যদি ভালেই কৰিব পাৰিলে, তেতিয়া জাপান আৰু চাইনা দেখোন মেডিকেল ডিপাৰ্টমেণ্ট নহ'লেও হ'লহেঁতেন, ৰেকি ডিপাৰ্টমেণ্ট খুলিব লাগিছিলে তেওঁলোকৰ। বাকী বাৰু বাকী বিশ্বৰ মানুহবিলাকে বিশ্বাস কৰা নাই, এতিয়া তেওঁলোকৰতো 1001 চনৰ পৰা সেই বস্তুটো লিপিবদ্ধ হৈ আছে, তেওঁলোকৰ এইটো যিটো আমাৰ ৰেকি ব্যৱহাৰ হৈ আছে ৰেকি, কাৰণ তেওঁলোকৰ এটা চৰ্চা হৈ আছে, তাত বহু মানুহে ব্যৱহাৰ কৰি আছে। তাৰমানে কি যিটো কোৱা হয় আত্মাক যিটো প্ৰয়োজনীয় শক্তি লাগে, আপোনাৰ ভিতৰত থকা যিটো আত্মাক প্ৰয়োজনীয় শক্তি লাগে, সেই শক্তিটো বতাহৰ মাধ্যমেৰে হাতৰ জৰিয়তে আপোনাৰ গাৰ থকা ঊৰ্জাটো ৰোগীৰ গালৈ আপুনি পঠিয়াই দিয়ক, তে সেই আত্মাটো পিউৰিফিকেশ্যন হ'ব আৰু তেওঁ যিকোনো বেমাৰৰ লগত মানে মুক্ত হ'ব বেমাৰৰ পৰা। এইখিনি আৰু কিমান তথ্য দিব লাগে আপোনালোকে সেইখিনি তথ্য যদি আপোনালোকে বিচাৰে, আমাৰ অংশুমানে এটা আৰ্টিকল লিখিছিলে, সেই আৰ্টিকলটোত আপোনাৰ কমেও 32 আপোনাক কৈ আছোঁ 81খন গৱেষণা পত্ৰ লিংক আপোনাৰ বিভিন্ন ৱেবছাইট বিভিন্ন PDF কৰা তাৰমানে যিখন জাৰ্নেল, এই 81টা তথ্যৰ ভিত্তিত মানে আমাৰ অধ্যয়ন কৰি তাৰ পৰা যিখিনি পাইছে, লগতে 1996 এমিলি ৰোছাৰ যিখন গৱেষণা পত্ৰ আছে জাৰ্নেল অফ আমেৰিকান মেডিকেল এছ'চিয়েশ্যন যিখন প্ৰকাশ কৰিছে, সেই গোটেইখিনিক লৈ পেলাই আজি আপোনালোকক তথ্যখিনি দিছোঁ। আৰু তাৰমানে আপোনালোকে ইণ্টাৰনেটত সকলো তথ্যবিলাক পাব সেইখিনি বিষয়ৰ ওপৰত শুদ্ধ তথ্যখিনি। গতিকে শেষত এটা কথাই কওঁ, আৰুতো চাগে বিশেষ ক'বলগীয়া নাই, বহুতৰ কিবা প্ৰশ্ন থাকিব পাৰে, প্ৰশ্ন থাকিলে আপোনালোকে কমেণ্ট বক্সত দি দিব, ইয়াতো কমেণ্টত দিব পাৰে, ইউটিউবতো কমেণ্টত দিব পাৰে, আমি সেই কমেণ্টখিনিৰ উত্তৰ দিম। খালি এটাই অনুৰোধ থাকিলে, আপোনালোকে শুই থাকক, আমি জগাবলৈ চেষ্টা কৰিছোঁ চাইণ্টিফিক টেম্পাৰমেণ্টে, কিন্তু আপোনালোকে শোৱাৰ ভাও ধৰি নাথাকিব আমি জগাব নোৱাৰিম। প্ৰশ্নসমূহ ইতিকিংসূচকভাৱে জানিও নজনা হৈ বুজিবলৈ চেষ্টা নকৰাকৈ নকৰিব, যদি সঁচাকৈ কিবা সুধিবলগীয়া থাকে বুজিবলগীয়া থাকে সুন্দৰভাৱে লিখিব, আমি সুন্দৰভাৱে আপোনালোকক উত্তৰ দিম, কাৰণ আমাৰ চাইণ্টিফিক টেম্পাৰমেণ্টৰ এটাই উদ্দেশ্য বিজ্ঞান মানসিকতা গঢ়াত বাধা প্ৰদান কৰা কিছুমান বিষয়ক আপোনালোকৰ মাজলৈ সম্পূৰ্ণ বৈজ্ঞানিক বিশ্লেষণ কৰি শুদ্ধভাৱে তথ্য সহকাৰে আগবঢ়োৱাটোৱেই আমাৰ উদ্দেশ্য। সেইবাবে ৰেকিক আমি ধৰিলোঁ, নহ'লে আমি যদি ৰেকিয়ে এটা ৰুমৰ ভিতৰত সুন্দৰ শান্ত পৰিৱেশত লৈ পেলাই তেওঁলোকে হাতৰে শক্তি দি পেলাই মানুহক বিষাদগ্ৰস্ততা আঁতৰ কৰিছে, নিদ্ৰাহীনতা দূৰ কৰিছে, কাৰোবাৰ মানসিক অৱসাদ আঁতৰ কৰিছে, তাত আমাৰ ক'বলগীয়া একো নাই, কাৰণ সেইটো এটা প্ৰাকৃতিক পৰিঘটনা এটাই। সেইটো ৰেকি বুলিয়েই নামকৰণ কৰক, সেইটো আপুনি তপস্যা বুলিয়েই নামাকৰণ কৰক, বা সেইটো আপুনি বোলে আপুনি কিবা পৰ্যটন আপোনালোকে ফুৰিবলৈ গৈছে সেইটোৱে নামাকৰণ কৰক, আপুনি যে ফুৰিবলৈ যায়, বা আপুনি নামঘৰ মছজিদলৈ যায় বা তীৰ্থ ভ্ৰমণলৈ যাওঁতে যিটো শান্তি হয় সেয়া হৈছে প্ৰাকৃতিক পৰিঘটনা, এজন মানুহৰ মন মস্তিষ্ক পৰিশোধিত কৰি ৰখাৰ, নিজকে নতুনভাৱে ৰিফ্ৰেছ কৰাৰ এটা পদ্ধতি যিটো ৰেকি বুলি নহয় আমাৰ এটা প্ৰাকৃতিক পৰিঘটনা। কিন্তু আমি আজি প্ৰশ্ন তুলিলোঁ এইকাৰণেই, বিভিন্ন ক্ষেত্ৰত আমি দেখি বহু শিক্ষাগুৰুকে দেখোঁ, সেইকাৰণে অকণমান লাজো লাগে যে শিক্ষাগুৰু হিচাপে তেওঁলোকে যিখিনি বাস্তৱধৰ্মী চিন্তা আজিৰ তাৰিখত আমাৰ 2021 চনত দিব লাগিছিলে সেইখিনি নিদি পেলাই
অলৌকিক কথা কিছুমান, যিটো 1001 চনতে তেতিয়াই জাপানতে কৰিছিলে, জাপানৰ মানুহখিনি আজি বিশ্বাস নকৰে, কাৰণে তেওঁলোকৰ কেঞ্চাৰৰ চিকিৎসা কাৰণে তেওঁলোকে অধ্যয়ন কৰি আছে, তেওঁলোকৰ গল ব্লাডাৰ ষ্টনৰ এতিয়াও অপাৰেশ্যন নহয়, কাৰণ জাপানত নহ'লে সেইটো হ'বই নালাগিছিলে, কাৰণ সেই বস্তুটো সেই হিলিং এনাৰ্জিটো, আৰু এতিয়া আজিকালি কৈছে যে ইউনিভাৰ্চেল হিলিং এনাৰ্জি, মানে বিশ্ব ব্ৰহ্মাণ্ডৰ পৰাও আমাৰ ৰেকি গুৰুহঁতে শক্তি লৈ পেলাই আপোনাৰ আত্মাক পিউৰিফাই কৰিব পাৰিব বুলি তেখেতসকলে মানে চিঅ'ড' চায়েন্স কিছুমান আৰম্ভ কৰিছে, আৰু য'ত চিঅ'ড' চায়েন্সখিনিক অকণমান তেল মালিচ কৰি পেলাইছে, ফিজিক্সৰ টান টান শব্দবিলাক, ডাৰ্ক পাৰ্টিকল ৰেডিয়েশ্যন, বিদ্যুৎ ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যন তেওঁলোকে বোলে পঠিয়াব পাৰে। ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যন পঠিয়াবৰ কাৰণে আমাৰ এই মই ইউনিভাৰ্চিটিখনৰ পাহৰি গ'লো, ডিপাৰ্টমেণ্ট এটাই ব্যৱস্থা কৰিছিলে, য'ত তাৰমানে তেওঁলোকে কি কৰিছিলে, এই ৰেকি গুৰু চাৰিজন লৈছিলে, চাৰিজন ৰেকি গুৰুক বন্ধ ৰুম এটা ৰাখিছিলে, এজন পেচেণ্টক ৰাখিছিলে, আৰু তেওঁলোকে তাত কি ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যন সেই পেচেণ্টজনৰ মাজে ৰোগীজনৰ মাজে পঠিয়াই সেইখিনি তেওঁলোকে মানে কি মানে অবজাৰ্ভেশ্যন কৰিছিলে। এতিয়া আমি জানো যে ইলেক্ট্ৰমেগনেটিক ৰেডিয়েশ্যনটো আমি ধৰা পেলোৱা আমাৰ যন্ত্ৰ আছে, সেই যন্ত্ৰ আছে আমাৰ ইলেক্ট্ৰমেগনেটিক বিদ্যুৎ চুম্বকীয় তৰংগ ধৰা যিটো বিকিৰণ ধৰা পৰা, সেই বস্তুটো ধৰা নপৰিলে দেখোন, ৰোগীজনৰ গালে তেওঁলোকে পঠিয়াইছোঁ বুলি ক'লে কিন্তু সেই ধৰা নপৰিলে, এতিয়া কি হ'ল, তাৰমানে এইবিলাক চব ফাঁকিত চলি আছে, ফাঁকিত চলি আছে, কেঞ্চাৰ ভাল কৰি আছে। আচলতে আচৰিত কথা, ৰেকিয়ে যদি সঁচাকৈ যদি সন্তান জন্ম দিব পাৰে, ৰেকিটো ইমান কষ্টলি খৰচো নহয়, ইমান দেখোন ইমান বেছি দেখোন খৰচীও বস্তু নহয়, কাৰণ হাতৰে শক্তিহে দিব, তেতিয়াহ'লে দেখোন আমাৰ গাঁৱে ভূঞে চহৰে চহৰে কিমান মানে দৰিদ্ৰৰ পৰা ধনীলৈকে কিমান মানুহ সন্তান জন্ম দিব পৰা নাই, সন্তান অনাথ আশ্ৰমৰ পৰা আনিবলগীয়া হৈছে, বহু পৰিয়াল ধ্বংস হৈছে, তেওঁলোকৰ দেখোন একো ৰেকি গুৰুৱে দেখোনতো সন্তান জন্ম দিয়াই দিলেহেঁতেন, হিলিং এনাৰ্জি এনাৰ্জি দি পেলাই, ডাৰ্ক পাৰ্টিকলৰ পৰা ৰেডিয়েশ্যন দি পেলাই, ইউনিভাৰ্চেল বস্তু দি পেলাই। আৰু তাতোকৈ সীমা চেয়াল কেতিয়া জানেনে, আমি মানে বেছি অতিষ্ঠ হ'লোঁ, এটা মানে ফেচবুকত কাৰোবাৰ কোনোবা এজন শিক্ষকৰ পোষ্ট পাই গ'লোঁ, কিবা পালোঁ যে এটা ফোনৰ সহায়টো বোলে এনাৰ্জি পঠিয়াব পাৰে, হাতৰে লাগি থাকোঁতে বাৰু হাত দুখন এনেকৈ এনেকৈ আছোঁ, গৰম হৈছে তেতিয়া এনেকৈ মোৰ গৰম লাগিছে দেই, কিয় তেওঁলোকে হাত দুখন নুচুৱে এনেকৈ থাকে, সেইটো কিবা এটা বাৰু, এইটো হাত দুখন এনেকৈ কৰি এনেকৈ থাকিলে বোলে গৰম লাগিছে, সেইটো এনাৰ্জি এটা গৈছে ইয়াৰ পৰা, শক্তি এটা। কিন্তু ফোনত আকৌ ফোন কৰি দিলে, অঁ হেল্ল' আপোনাৰ এনেকুৱা হৈছেনে, অঁ ঠিক আছে মই কেঞ্চাৰ হৈছে, অঁ আপোনাৰ কি হৈছে, কি ব্লাড চুগাৰ হৈছে, অঁ বোলে আপোনাৰ আমুক হৈছে, ঠিক আছে আপুনি মই আপোনাক এনাৰ্জি পঠিয়াব ৰিচিভ কৰক, তেনেকৈ মেছেজ ৰিচিভ কৰিব পাৰে, হে মানি ৰিচিভ কৰিব পাৰে, কিন্তু তেনেকৈ যদি এনাৰ্জি ৰিচিভ কৰি নিজকে পিউৰিফাই কৰে। আৰু এই কথাটোতে এবাৰ যোৰহাটৰ যে কোনোবা এজন যে কি বাবা ওলাইছিল, ফকীৰ এজন ওলাইছিল যে মুখ যে এনেকৈ যে ফোনতে যে কৰি পেলাই যে ফুক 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 ফুকে মাতি দিয়ে, সেইফালে শুনা মানুহটোৰ তুমি কাণেৰে শুনিছানে, মই কাণেৰে শুনিছোঁ, মানে কাণেৰে শুনা হৈ যায়, কিন্তু সি জন্মগতভাৱে কিন্তু মানে কলা নুশুনে, সেইটো কাণেৰে শুনি গ'ল, এনেকৈ এনেকৈ মাৰি দিব, শুনিছানে বোলে শুনিছোঁ, বা ফোনৰে চিকিৎসা কৰি পেলালে, চেচ এমাহ দুমাহ একদম পুৰা মানে ইলেক্ট্ৰনিক মিডিয়াত ভিৰ হৈ থাকিলে, হুলস্থুল হৈ থাকিলে, তাৰপিছৰ পৰা চেচ আচল বাস্তৱিকটো ঘটনাটো। গতিকে সেই একেটা ঘটনাই ৰেকিৰ ক্ষেত্ৰত হৈছে, আমি নজনা মানুহখিনিয়ে অকণমান শান্তি পোৱাৰ খাতিৰত আমি সেই ৰেকিলৈ যাওঁ, ৰেকিলৈ কোন যায়, যিবিলাক মানুহে বিকাৰগ্ৰস্ত হৈ থাকে তেওঁলোকে, বা মানে দুখ লাভ কৰি থাকে বা অশান্তি পাই থাকে, টোপনি নাই, সেইখিনি আমি যাওঁ, কিন্তু তেওঁলোকে কৈ আছে কি ৰেকি সঁচাকৈ সকলো বস্তু আৰোগ্য লাভ কৰাব পাৰে। গতিকে বহুখিনি কথাই আপোনালোকক ক'লোঁ, আপোনালোকে ইণ্টাৰনেটত সকলো চাব পাৰিব, 82খন গৱেষণা পত্ৰ, জাৰ্নেল, বিভিন্ন মেডিকেল ডিপাৰ্টমেণ্টৰ যিবিলাক আপোনাৰ ৰিপৰ্ট, সেই ৰিপৰ্টৰ ওপৰত নিৰ্ভৰ কৰি আজি আমি চাইণ্টিফিক টেম্পাৰ এই বিষয়টো আপোনালোকলৈ আগবঢ়ালোঁ। গতিকে কিবা থাকিলে সুধিব, ধনাত্মক দিশত ইতিবাচক দিশত আমি উত্তৰ দিবলৈ চেষ্টা কৰিম, নেতিবাচক চিন্তা যাতে নহয়, সেইকাৰণেহে আপোনালোকৰ ওচৰলৈ আহিছোঁ, যাতে আপোনালোকেও গম পাওক ৰেকি বিজ্ঞান নে অপবিজ্ঞান, ৰেকি অপবিজ্ঞান, তাক বিজ্ঞান বনাবলৈ চেষ্টা কৰা হৈছে, সেই ক্ষেত্ৰত আপোনালোকক সজাগ কৰি এইবিলাকৰ আভুৱা মানে লগত মানে লগ নিদি পেলাই সম্পূৰ্ণভাৱে বৰ্জন কৰক, নিজৰ মন মস্তিষ্কক সুন্দৰ হিচাপে ৰাখিবৰ কাৰণে
সুন্দৰ কামত, সুসৃষ্টিশীল কামত, সৃষ্টিশীল মনক আপুনি কৰিব পাৰিলে আপোনাৰ মন মস্তিষ্ক সুন্দৰ হৈ থাকিবই, আপোনাৰ নিদ্ৰাহীনতা নাইকিয়া হ'বই, বিষাদগ্ৰস্ততা নাইকিয়া হ'বই, আপোনাৰ দৈহিক অৱসাদ নাইকিয়া হ'বই, আৰু বাকী থাকিলে যিবিলাক বেমাৰ, ছালৰ বেমাৰ, ডায়েবেটিছ, প্ৰেছাৰ, গল ব্লাডাৰ ষ্টোন, কেঞ্চাৰ, সেইটো চিকিৎসকৰ ওচৰলৈ যাওক, সুন্দৰভাৱে চিকিৎসা লওক, তেওঁলোকৰ কথা মানক আৰু আৰোগ্য লাভ কৰক। পংকজ পাঠকে আহত পাত নে কিবা পাত খুৱাই খুৱাই বহু ডায়েবেটিছ বেমাৰীক ডায়েবেটিছৰ ঔষধ খোৱা বন্ধ কৰি তেওঁলোকৰ ডায়েবেটিছ 500-600 কৰাই পেলালে। তো হৈ দৌৰ দৌৰ দৌৰা দৌৰি যেতিয়া লাগিলে তেতিয়া আকৌ ওপৰ সেই যে বনজ অদ্ভুত বস্তুবিলাক নাখাই তেওঁলোকে কি হ'ল, আকৌ ঔষধ খাব ল'লে। মই এইটো কথা কোৱা নাই যে বনত এই জংঘলতে কিন্তু সকলোবিলাকে ঔষধৰ মেডিচিন আছে, কিন্তু সেই মেডিচিনবিলাক যদি যোগ্যভাৱে, যোগ্য সময়ত, যোগ্য পৰিমাণে, উপযুক্ত পৰিমাণে যদি গ্ৰহণ নকৰে, সি নিৰাময় কেতিয়াও হ'ব নোৱাৰে। গতিকে জাগ্ৰত হওক, নিজকে এবাৰ চিকুটি চাওক, আপোনাৰ ল'ৰা ছোৱালী হোৱা নাই, ৰেকিৰ সহায় দি, এটা ইউনিভাৰ্চেল এনাৰ্জি দি আপোনাৰ পত্নী সন্তান সম্ভৱা কৰিব পাৰিব, আপোনাৰ মা দেউতাৰ কেঞ্চাৰ হৈছে, কেঞ্চাৰ ৰোগ ৰেকিয়ে ভাল কৰিব পাৰিব, গল ব্লাডাৰৰ ভিতৰ ষ্টোন এটা হৈছে, ষ্টোনটো এনাৰ্জি দি পেলাই গলাই দিব পাৰিব, সেই চিন্তাটো আপোনালোকে এৰি দি বাকীখিনি আপোনালোকে বিচাৰ ব্যৱস্থা কৰিব। আজিলৈ ৰাখিছোঁ, ধন্যবাদ।